নমস্কাৰ, মোৰ নাম জিন্তু বৰা। মই প্ৰথমতে হায়দৰাবাদত আছিলোঁ। হায়দৰাবাদৰ পৰা আহি ভাবিলোঁ ছাগলী ফাৰ্ম এখনকে খোলোঁ। খুলিলোঁ, খুলি মেলি এতিয়া বৰ্তমান চলাই আছোঁ। চৰকাৰৰ ওচৰলৈ গৈছিলোঁ, পঞ্চায়তলৈ গৈছিলোঁ, তাৰপৰা মোক ট্ৰেইনিঙো দিছিলে, মোক চাৰ্টিফিকেটো দিলে। কিন্তু বি ডি অ' ওচৰলৈ গ'লোঁ, বি ডি অ' কোনো হ'ব বুলি কয়, কোনো গুৰুত্ব নিদিয়ে কথা কয়। পঞ্চায়তলৈ গ'লোঁ, পঞ্চায়তো কোনো কথা কয়, মানে গুৰুত্বই নিদিয়ে। মানে অলপ মানে মেইনটেনেঞ্চ কৰিবলৈ টাইপ কৰি যায়, পইচা পাতি অসুবিধা হয়। যিটো ইনকম কৰোঁ মানে সিমানটো মানে ফলাফল নহয়গৈ। মানে মোৰ ইয়াত মুৰ্গী আছে, হাঁহ আছে, পাৰ আছে, ছাগলী আছে, সকলোৱে পাওঁ, গৰু বাহিৰে সকলোৱে আছে। মানে ছাগলী 35টামান আছে, মুৰ্গী 100-150 মানে মুৰ্গী আছে, পোৱালি ছোৱালী মিলাই। পাৰ 30টামান আছে, তাৰপৰা অৰুণাচললৈও নিয়ে, গাঁও লোকেল গাঁৱৰ মানুহ কিনে, ৰাজগড়তো বিকি যায়, তেনেকৈ সকলোৱে কিনি মেলি খায় আৰু। Thank you.